Namaskar, Apunalukok mo YouTube channel Sistine Ashale Swagatam Janalu. A video mito meri moi Apunalukor Hoko Luloi, Ohomia Nobor Borko, Aru Rongalipiku Kobisa Janalu. Azimoi Apunalukok Succulent Patropra Oti Hohose Keneko Kuripari, Take de Kovulusu. Ened Hone Padbu Apunaluke, Eduai Lobo. Zimanbu. Mature parts say, Mane Kumulia Padbu Nolobo, mature Padbu Aponoke available. Enequa denote a marsh April Mahote Sakulenbu had her de Kupunkale Pukai, Hekarne Apnaluke to Homoete Kuribo, Arumoy Yakeba Hofospotu to Apnaluko, the Kobulusu Padbu Enequa soft available, with taking a railer for sort. Ened Horne, Okol Cocopid Lobo, Yateku. অন্য দিব নালাগে এখিনি মই অলরেডি সিনিয়াত পেলাই থৈছো আৰু এনেকে আপোনালোকে অকল পেলাই দিলে হল আৰু এখিনি পুখা আহিবলৈ এমাহ লাগিব আৰু এমাহৰ পৰা যেটো উলাই একেবাৰে হৰু হৈ থাকে দুমাহ হলে ভাল দুমহিয়া পুলিটো ৰুবলৈও ভাল অকমান ডাঙৰ হয় আৰু এতিয়া এনে ধৰণে পেলাই দিয়াৰ পাছত মই ইয়াত খালি পানী এনে ধৰণে আপোনালোকে স্প্রে কৰি দিব To spare machine to and a go spare coibo, yet moi, vitamin oloman, aru, fungicide, milailusu, milaipala, and a cap nalke, spare coibo. Spare corapasot, ariatapanaluke, panidibon alage, and a key dry curry rakibo, a cold plain pani, spare coilo hoy, yet moisened horne, vitamin aru, fungicide, milailusu, and a kini milalo hoy. এয়া আৰু মই আপোনালোকলৈ লৈ আহিছো এখিনি সম্পূৰ্ণ দুমাহ হৈছে আৰু দুমাহত পুলিটো এনেকুৱা সাইজৰ হয় এটো সাইজৰ হয় এখিনি মই দুমাহৰ আগতে কৰি থৈছিলোঁ আপোনালোকক দেখুৱাবলৈ আৰু ৰিসেন্ট আজি কেনেকৈ ৰাখিব লাগে ককপিটত আৰু কি পানী স্প্ৰে কৰিব লাগে হে আপোনালোকক দেখুৱালোঁ আৰু এখিনি দুমাহৰ আগতে কৰা পুলি আছিল এয়া কিছুমান ইয়াত পিছটো দিয়া আছে এমাহমান হৈছে এটো হৈছে এমাহৰ পুলি এমাহত ইমানখিনি মানে ডাঙৰ হয় কিন্তু দুমহিয়া পুলিটোহে ইয়াত ৰুবলৈ ঠুঙাত ৰুবলৈ ভাল হয় আৰু এতিয়া মই ইয়াৰ কাৰণে কি কি সয়েল মিক্সাৰ লাগিব আপোনালোকক দেখুৱাম আৰু কেনেকৈ ৰুব লাগে আপোনালোকক দেখুৱাম এয়া আমি বালি লৈছোঁ এয়া কাঠৰ গুড়া কাঠ যেতিয়া ফালে তাৰ পৰা যিখিনি অবখিষ্ট ওলাই সেইখিনি কি সেইখিনি আনি ককপিট সৰি সেইখিনি আনি সাকুলেণ্টত দিব লাগে ই খুব ভাল হয় সাকুলেণ্টৰ কাৰণে আৰু এয়া হৈছে ককপিট ককপিটখিনি মই দুবাৰ ধুইলো ছুটিয়াই পেলাই নহলে ইয়াত থকা কেমিকেলটোৱে কেতিয়াবা ককপিট কেতিয়াবা ফুলবিলাক বা যিকোনো সেনসিটিভ ফুলবোৰ কেমিকেলৰ দ্বাৰা গেলি যায় সেইকাৰণে মই এবোৰ ধুই লওঁ আৰু এখিনি হৈছে ভার্মি কম্পোষ্ট কেঁচুসাৰ আৰু এই গুটিখিনি এতিয়া মই মিলাই লওঁ এখিনি এতিয়া আমাৰ মিলোৱা হৈ গৈছে ইয়াত আমি এতিয়া নিমৰ যিটো নিমৰ কেকৰ পাউডাৰটো এতিয়া ইয়াত আমি অলপমান মিলাই লওঁ এইখিনি এনেকৈ দি দিছোঁ খুব বেছি দিয়া নাই খুব বেছি দিলেও বেয়া আৰু অলপমান লাগিব মুঠতে আমি ইমানখিনি মাটিত আপোনালোকে চাওক মই ইমানকণমান মিলাইছোঁ এতিয়া মোৰ মাটি ৰেডি কৰা হৈ গৈছে কেনেকৈ ৰুব লাগে আপোনালোকক দেখুৱাই যাম এনেকৈ আমি ঠুঙাবোৰ একেবাৰে সৰু সৰু সাইজৰ ঠুঙাবোৰ ভৰাই গৈছোঁ খুব খুব ডাঙৰ ঠুঙা বা খুব ডাঙৰ টাব নালাগে কাৰণ বেছি ইয়াতকৈ সাইজতকৈ যদি বেছি ডাঙৰ ঠুঙা হয় আৰু তেতিয়া পানী দিলে মাটিখিনিয়ে ইয়াৰ সয়েল মিক্সাৰটোৱে পানীখিনি বেছিকৈ শুহি থ'ব আৰু তেতিয়া সাকুলেণ্টবোৰ গেলি যোৱাৰ সম্ভাৱনা থাকে সেইকাৰণে বহুতৰে সাকুলেণ্টবোৰ গেলি যোৱা দেখা যায় সাকুলেণ্ট সদায় যিমান পাৰে সৰু টাবত ৰুব বা সৰু ঠুঙাত ৰুব আৰু এনেকৈ আমি ভৰাই এতিয়া গোটেইখিনি ৰুই যাম নিম কেকৰ পাউডাৰ দিলোঁৱে তাৰপাছত আমি এতিয়া আজি ৰোৱাৰ পাছত ইন্ডোফিল বা সাফ স্প্রে কৰি দিম ইয়াৰ ওপৰত
তার পিছত আৰু আমি নিদো 10 দিন মানৰ কাৰণে এনেকৈ ৰাখি দিম এয়া দেখিলে মই আপোনালোকক ওচৰ পৰাই দেখুৱাইছো এনেকৈ গুটি পাতবোৰ ৰুই যাব লাগে এনে সাধাৰণতে ওপৰতে পেলাই দিলেও হৈ যায় আৰু এতিয়া আমাৰ অকণমান ভিতৰলৈ ভৰাই দিছে বা এনেকৈ ৰাখি থৈ দিলেও একো নাই আপত্তি নাই এনেকৈ ৰাখি থৈ দিলেও হৈ যায় ইটো পাত পিছত নিজেই শুকাই আৰু যিটো পাতৰ পৰা ওলাইছিলে সেই পাতটো পিছত নিজেই তাৰ পৰা শুকাই যাব সেইকাৰণে আমি সেই পাতটো পচি যাতে মেইন পুলিটো গেলি নাযায় সেইকাৰণে আমি ইয়াত নিম কেকৰ পাউডাৰ এণ্ডোফিল এইবিলাক স্প্ৰে কৰি দিওঁ এতিয়া আপোনালোকে এনেকৈ খালি স্প্ৰে কৰি দিব পানী ঢালি নিদিব মগেৰে বা যিকোনো যি জিনজিনিটোৱেদিও ঢালি নিদিব এনেধৰণে পাতলাকৈ স্প্ৰে কৰি দিব লাগিব আৰু আপোনালোকক চাকুলেণ্টৰ বিষয়ে আজি মই কেনেকৈ ইমান সহজে কৰিব পাৰি পাতৰ পৰা আৰু গেলি নাযাবলৈ কি কৰিব লাগে আপোনালোকক জনালোঁ আজিলৈ মোৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিলোঁ আপোনালোকে ভাল লাগিলে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব ধন্যবাদ